গুণ্ডা নম্বৰ এক, গুণ্ডা নম্বৰ দুই, এই দুই গুণ্ডাৰ অপেন গুণ্ডামী, অপেন ভণ্ডামী। মহানগৰীৰ ৰাজপথত এই দুই গুণ্ডাই ওপৰ চুপৰি প্ৰহাৰ কৰিছে এজন যুৱকক। পেছাত এই দুই গুণ্ডা গুৱাহাটীৰ চিটি বাছৰ একোজন চালক হেণ্ডিমেন। গুৱাহাটীৰ ৰাজপথত চিটি বাছৰ চালক হেণ্ডিমেনৰ গুণ্ডামী। বাছ ভাড়া কেন্দ্ৰ কৰি এগৰাকী যাত্ৰীক নিৰ্মম প্ৰহাৰ। ঘটনাৰ স্থান গুৱাহাটীৰ ব্যস্ত গণেশগুৰি। বিহুৰ বতৰত অত্যাধিক ভাড়া দাবী কৰা এই দুই দুৰ্বৃত্তৰ আক্ৰমণৰ বলি যাত্ৰীৰূপী যুৱক। লোকচক্ষুৰ সন্মুখতে ভয়ংকৰ মৰেল পুলিচিঙৰ ঘটনা। গণেশগুৰি বাছ আস্থানত যাত্ৰীক প্ৰহাৰ চালক হেণ্ডিমেনৰ। এই ভয়ংকৰ মাৰপিটৰ দৃশ্য মোবাইলত বন্দী কৰিছে বাছৰ যাত্ৰী, উপস্থিত থকা লোকে। মুখত অশ্লীল মাত লৈ একাংশ লোকৰ উপস্থিতিতে এই দুই গুণ্ডাই দেখুৱালে গুণ্ডাগিৰি। পিছে নীৰৱ দৰ্শক হৈ চাই ৰল সকলোৱে। জালুকবাৰীৰ পৰা পাঞ্জাবাৰী অভিমুখী আছিল চিটি বাছখন। গুৱাহাটীত চলা চিটি বাছৰ মইমতালি অটপালি কোনো নতুন কথা নহয়। পিছে এনে ৰাজহুৱা স্থানত ভয়ানক কাৰবাৰ ঘটোৱা এই দুই আক্ৰমণকাৰীৰ বিৰুদ্ধে গুৱাহাটী আৰক্ষীয়ে ল'ব কি ব্যৱস্থা? নে চিটি বাছ যাত্ৰাত অসুৰক্ষিত অনুভৱ কৰিয়েই যাব সাধাৰণ যাত্ৰীয়ে? গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। গুণ্ডা নম্বৰ এক, গুণ্ডা নম্বৰ দুই, এই দুই গুণ্ডাৰ অপেন গুণ্ডামী, অপেন ভণ্ডামী। মহানগৰীৰ ৰাজপথত এই দুই গুণ্ডাই ওপৰ চুপৰি প্ৰহাৰ কৰিছে এজন যুৱকক। পেছাত এই দুই গুণ্ডা গুৱাহাটীৰ চিটি বাছৰ একোজন চালক হেণ্ডিমেন। গুৱাহাটীৰ ৰাজপথত চিটি বাছৰ চালক হেণ্ডিমেনৰ গুণ্ডামী। বাছ ভাড়া কেন্দ্ৰ কৰি এগৰাকী যাত্ৰীক নিৰ্মম প্ৰহাৰ। ঘটনাৰ স্থান গুৱাহাটীৰ ব্যস্ত গণেশগুৰি। বিহুৰ বতৰত অত্যাধিক ভাড়া দাবী কৰা এই দুই দুৰ্বৃত্তৰ আক্ৰমণৰ বলি যাত্ৰীৰূপী যুৱক। লোকচক্ষুৰ সন্মুখতে ভয়ংকৰ মৰেল পুলিচিঙৰ ঘটনা। গণেশগুৰি বাছ আস্থানত যাত্ৰীক প্ৰহাৰ চালক হেণ্ডিমেনৰ। এই ভয়ংকৰ মাৰপিটৰ দৃশ্য মোবাইলত বন্দী কৰিছে বাছৰ যাত্ৰী, উপস্থিত থকা লোকে। মুখত অশ্লীল মাত লৈ একাংশ লোকৰ উপস্থিতিতে এই দুই গুণ্ডাই দেখুৱালে গুণ্ডাগিৰি। পিছে নীৰৱ দৰ্শক হৈ চাই ৰল সকলোৱে। জালুকবাৰীৰ পৰা পাঞ্জাবাৰী অভিমুখী আছিল চিটি বাছখন। গুৱাহাটীত চলা চিটি বাছৰ মইমতালি অটপালি কোনো নতুন কথা নহয়। পিছে এনে ৰাজহুৱা স্থানত ভয়ানক কাৰবাৰ ঘটোৱা এই দুই আক্ৰমণকাৰীৰ বিৰুদ্ধে গুৱাহাটী আৰক্ষীয়ে ল'ব কি ব্যৱস্থা? নে চিটি বাছ যাত্ৰাত অসুৰক্ষিত অনুভৱ কৰিয়েই যাব সাধাৰণ যাত্ৰীয়ে? গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট।